নমস্কাৰ, লৈ আহিছোঁ আন এটা কবিতা। আজিৰ কবিতাৰ শীৰ্ষক মই যেনে আছোঁ তেনেই ভাল। তোমাৰ দৰে কাকো ভাল পাব নোৱাৰিলোঁ তোমাৰ দৰে ঘৃণা কৰিবলৈও। অভিনয়টো দূৰৰে কথা, তোমাৰ দৰে শব্দভোগী হ'ব নোৱাৰিলোঁ। শব্দ মোৰ অন্তৰৰ অলংকাৰ, এন্ধাৰ বাটৰ দীপ্ত শিখা, পূজাৰ অৰ্ঘ। শব্দই মোক কবাতে নিব নোৱাৰে, কৃতজ্ঞও হ'ব নোৱাৰোঁ মই। অৱসাদৰ দ্ৰাঘিমা আঁকি বিষাদৰ অক্ষাংশত থিয় হৈ অনুভৱ কৰিছোঁ সুউচ্চ পাহাৰৰ অহংকাৰ কেনেকুৱা, সাগৰৰ বিশালতা কেনেকুৱা, আৰু মাটিৰ সতে সংপৃক্ত অনুভৱী মানুহবোৰ কেনেকুৱা। তোমাৰ দৰে গপতে গংগাটোপ হ'ব নোৱাৰিলোঁ। মসৃণ অভিনয়েৰে সংসাৰৰ আত্মীয়তাক জিনিবও নোৱাৰিলোঁ। আপোন কৰি দূৰৈত প্ৰক্ষেপণ, সহজাত বন বিৰিখৰ দৰে আত্মীয়তাক মূল্যহীন কৰিবও নোৱাৰিলোঁ। অৱজ্ঞা কৰাটো দূৰৈৰে কথা। তোমাৰ দৰে ভ্ৰাম্য প্ৰেমত মগ্ন হ'ব নোৱাৰিলোঁ তোমাৰ দৰে কথাৰে সাগৰ পাৰ হ'বলৈ। ভুৱা আশা ভুৱা ভৰসাৰে দূৰৈৰে কথা। সাধাৰণ শিল্পীশীলতাৰে আৱৰি ৰাখিলে মোক ঈশ্বৰে। এষাৰি মৰমৰ মাত মোৰ বাবে বহুত, কাৰোবাৰ বাবে কিবা কৰিব পৰা এটা সুযোগ মোৰ সুখ। সহযোগৰ শক্তিশালী ডাল, মই য'তে আছোঁ যেনে আছোঁ তেনেই ভাল। তোমাৰ দৰে কাকো ভাল পাব নোৱাৰিলোঁ তোমাৰ দৰে ঘৃণা কৰিব। অভিনয়টো দূৰৈৰে কথা। ধন্যবাদ। কবি কণ্ঠ জুলি বৰুৱা।